মহানগরীত প্রতিকূল বতরক নিউচি অপপর শক্তি প্রদর্শন। গণেশগুড়ির পৰা দলৰ মুখ্য কার্যালয়লৈ বিশাল বাইক র্যালি। বাইক চলালে অগপ সভাপতি অতুল বৰা, কার্যকরী সভাপতি কেশব মহন্তয়। আমাৰ ৰাজ্যখনৰ জনসাধাৰণে উন্নয়ন বিচাৰে, উন্নয়নৰ স্বার্থত মিত্রজোঁটৰ পাৰ্টিৰ সপক্ষে ৰায়দান কৰিব। আঞ্চলিক দলৰ প্ৰতি মানুহৰ সমৰ্থন উৎসাহ বৃদ্ধি হোৱা দেখিব, যথেষ্ট বৃদ্ধি পাইছো, আপোনালোকে দেখিছে আজি বাইক ৰেলী, এইটো এটা প্ৰমাণ। ৰাজ্যত সামৰণি পৰিল অন্তিম তথা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা মহানগৰীৰ মাজমজিয়া শক্তি প্ৰদৰ্শন ৰাজ্যৰ আঞ্চলিক দল অসম গণ পৰিষদৰ দলটোৰ কেইবা শতাধিক দলীয় কৰ্মীয়ে অংশ ললে বাইক ৰেলী। প্ৰচাৰৰ অন্তিম দিনা প্ৰতিকূল বতৰক নেওচি মূৰত অগপৰ পতাকাৰ পাগুৰি মাৰি বিশেষ ৰূপত দেখা গ'ল দলৰ সভাপতি অতুল বৰাক। বাইক ৰেলীত অংশ লৈ অগপ সভাপতি অতুল বৰাৰ দাবী, ৰাজ্যৰ মিত্ৰশক্তিৰ ফলাফল হ'ব উৎসাহজনক, বৃদ্ধি হ'ব পূৰ্বতকৈ মিত্ৰশক্তিৰ আসন। পূৰ্বৰ দহটাৰ লগতে এই চাৰিটা সমষ্টিটো এন ডি এৰ পাৰ্টী জয়লাভ কৰিব, কাৰণ মোদী ডাঙৰীয়াই যিধৰণে কাম কৰিছে আমাৰ ৰাজ্যখনৰ বাবে, উত্তৰ পূৰ্বাঞ্চলৰ বাবে, আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিধৰণৰ কাম কাজ ৰাজ্যখনৰ হৈছে, এনেধৰণৰ কাম কাজ কংগ্ৰেছৰ শাসনকালত কেতিয়াও দেখা নাছিল। অগপয় প্ৰতিদ্বন্দ্বিতা কৰা ধুবুৰী আৰু বৰপেটা আসন দুখনত অগপৰ ফলাফল ভাল হ'ব বুলি দাবী নেতৃত্বৰ। আমি জিকিম আৰু বৰপেটা বহুত ভোটৰ ব্যৱধানত জিকিম। বৰপেটাই অসমৰ নিৰ্বাচনৰ ৰেকৰ্ড কৰিব। গুৱাহাটীতো বিপুল ভোটৰ ব্যৱধানত আমি জিকিম। এইবাৰ জৰাফুকা কৰা আজমলৰ যাদু নচলিল ধুবুৰী। একেদৰে ৰাজ্য চৰকাৰৰ মন্ত্ৰী হৈ থকা অৱস্থাত সংখ্যালঘুৰ বাবে কাম নকৰা ৰকিবুল হুছেইনৰ পক্ষত নাই ধুবুৰীবাসী, যাৰ বাবে ধুবুৰীত অগপ প্ৰাৰ্থীৰ জয়ৰ আশা দেখিছে অগপৰ সভাপতিয়ে। বদরদিন আজমল চাহেবে জোড়াফোকা করিয়ে তিনটা টার্মত তেখেত এমপি হল, মানুষে বুঝি পাইছে এইবার তেখেত অতীত হব আর কংগ্রেস শোচনীয় পরাজয় হব, আর কংগ্রেসের অফিসত নির্বাচনের পিছনে দেখা যাব কি হয়। ইপিনে নলবাৰীৰ কৈঠালকুছিত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে চলালে নিৰ্বাচনী প্ৰচাৰ। গতিকে আগন্তুক তৃতীয়টো কাৰ্যকালৰ বাবে দেশৰ বৃহত্তৰ স্বাৰ্থত, অসমৰ বৃহত্তৰ স্বাৰ্থত আমি সকলোৱে বিচাৰোঁ, জনসাধাৰণে বিচাৰে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া সৎ নিষ্ঠাবান এগৰাকী দক্ষ যোগ্য দেশৰ আদৰ্শবাদী নেতা, তেখেত প্ৰধানমন্ত্ৰী হ'লেহে দেশৰ প্ৰগতি ক্ষিপ্ৰগতিত আগুৱাই যাব। কৈলাশ ডেকা আৰু প্ৰিয়ব্ৰত গগৈৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।